নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি আলোচনা কৰিম ডি ফাৰ্ম আৰু বি এছ চি নাৰ্ছিঙত এইবাৰ কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ কাউন্সিলিঙত মাতিব পাৰে বা আপোনালোকে ছিটটো পাব পাৰে। হয় বন্ধু বান্ধৱীসকল, শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিত যিটো এক্সাম হৈছিলে কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন চি ডাব্লিউ, সেই চি ডাব্লিউৰ ৰিজাল্টটো আপোনালোকে পাইছে, আপোনালোকে মেৰিট লিষ্টসমূহ ডাউনলোড কৰিছে। আৰু যদি আপোনালোকে এতিয়ালৈ চোৱা নাই বা আপোনালোকে মেৰিট লিষ্টসমূহ ডাউনলোড কৰিব পৰা নাই, তেনেহ'লে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব, ভিডিঅ' আগতে বনাই দিছোঁ। আৰু সেই মেৰিট লিষ্টসমূহৰ সহায়ত আজি আমি আপোনালোকক দেখুৱাম যে কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ মাতিব পাৰে 2022 চনত। ডি ফাৰ্ম আৰু বি এছ চি নাৰ্ছিং দুয়োটা কোৰ্চৰে কম আমি আপোনালোকক, প্ৰথমতে ডি ফাৰ্ম কোৰ্চটো আমি আপোনালোক কৈ দিম, আৰু ডি ফাৰ্ম কৰিছ বা আৰু বি এছ চি নাৰ্ছিং দুয়োটা আপোনালোকে চাই ল'ব, আপোনালোকে ভিডিঅ'টো একেবাৰে স্কিপ নকৰিব। আৰু আমি আপোনালোকে গোটেইখিনি আপোনালোকে ধুনীয়াকৈ কৈ দিম, জেনেৰেলক কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ মাতিব পাৰে আমি মেৰিট লিষ্ট আমি চাম। আৰু যোৱা বছৰৰ যিখন নটিচ আহিছিলে কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ মাতিছিলে, জেনেৰেলক কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ মাতিছিলে, ও বি চি কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ মাতিছিলে, এছ চি এছ টি পি এছ টি এইচ টি জি এল এক্স টি জি এল চৰিয়া ই ডব্লিউ এছ, গোটেইখিনি আমি আপোনালোকক ক'ম। আপোনালোকে একেবাৰে ভিডিঅ'টো স্কিপ নকৰিব, ভিডিঅ'টো শেষলৈ চাব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকে ৰিকুৱেষ্ট কৰিম, যদিহে আপোনালোকে এতিয়ালৈকে টেকনিকেল ৱাছিম নামৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি ল'ব। বন্ধু বান্ধৱীসকল, চেনেলটো ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰিলে ভিডিঅ'বিলাক দিবৰ কাৰণে ভাল লাগে। বন্ধু বান্ধৱীসকল, এতিয়া আপোনালোকে ইয়াতে দেখিব পাইছে এইটো হৈছে মেৰিট লিষ্ট ডি ফাৰ্ম কোৰ্চৰ। আপোনালোকে ইয়াতে দেখিব পাইছে এইটো হৈছে 2022 চনৰ ওপৰত, আপোনালোকে দেখিব পাইছে 2022 চনৰ, আৰু ওপৰত আপোনালোকে দেখিব পাইছে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেলথ চায়েন্স, আপোনালোকে এইটো দেখিবই পাইছে, আৰু এইটো 2022 চনৰ এই বছৰৰেই হয়। এতিয়া আমি আপোনালোকে দেখুৱাম আগৰ এখন নটিচৰ মতে, আমি আপোনালোকে দেখুৱাম আগৰ নটিচবোৰত, আগৰ নটিচ যি আগৰ বছৰত যেনেকুৱাকৈ আহিছিলে নটিচবোৰত কিমান অংকৰ পৰা কিমান অংকলৈ মাতিছিলে, ঠিক তেনেদৰে এইবাৰো তেনেকৈয়ে মাতিব। আমি আপোনালোকক আগৰ বছৰৰ এখন নটিচ দেখুৱাই কিমান অংকৰ পৰা কিমান অংকলৈ মাতিছিলে, আৰু সেই ৰেংকসমূহৰ মাৰ্কছসমূহ আমি আপোনালোকক এই মেৰিট লিষ্টৰ আমি আপোনালোকে দেখুৱাম। এই মেৰিট লিষ্টত আপোনালোকে সেই ৰেংকসমূহৰ মাৰ্কছসমূহ দেখুৱাম, আপোনালোকে গম পাব নিজে যে এই বছৰ কিমান অংকৰ পৰা কিমান অংকলৈ মাতিব পাৰে বা মাৰ্কছ কিমান কিমান অংকৰ কিমান মাৰ্কছৰ ভিতৰত মাতিব পাৰে। বন্ধু বান্ধৱীসকল, এইখন নটিচ আপোনালোকে দেখিব পাইছে, এইখন হৈছে ডি ফাৰ্ম কোৰ্চৰ 2020 চনৰ নটিচ হয়, ইয়াতে আপোনালোকে দেখিব পাইছে ওপৰত 2020 চনৰ নটিচ হয়। আৰু ইয়াতে আপোনালোকে দেখিব পাইছে অল কেণ্ডিডেটছ মাতিছিলে 1-300 ৰেংকলৈ, লগত যিখিনি 300 ৰেংকৰ ভিতৰত যিখিনি ই ডাব্লিউ এছ আছিলে এইখিনিকো মাতি দিছিলে একেলগতে। এতিয়া কথা হৈছে এই বছৰো এনেকৈ মাতিব নেকি, এই বছৰো ঠিক এনেদৰেই মাতিব, প্ৰায় এনেদৰেই মাতিব, কিন্তু অলপ ইফেল সিফেল হ'ব পাৰে, বহুত ইফেল সিফেল নহয়। এইবাৰ আমি আপোনালোকক কৈ দিছোঁ 1-300 ৰেংকলৈ মাতিছিলে, যিহেতু 300 ৰেংকছৰ মাৰ্কছ আছিলে 67 মাৰ্কছ আছিলে। এইবাৰ আমি আপোনালোকক এই বছৰ দেখুৱাই আছোঁ, এই বছৰো ঠিক এনেদৰেই মাতিব, 1-300 বা 300ৰ অলপ ইফেল সিফেল হ'ব পাৰে। বন্ধু বান্ধৱীসকল, এইবাৰ আহিলোঁ 2022 চনৰ মেৰিট লিষ্টলৈ ডি ফাৰ্ম কৰিছোঁ। আপোনালোকে ইয়াতে দেখিব পাইছে এই বছৰৰ মেৰিট লিষ্টখন আমি আপোনালোকে চাম। এতিয়া আগৰ বছৰৰ দৰে যদি 1 ৰেংকৰ পৰা 300 ৰেংকলৈ মাতে অল কেণ্ডিডেটছ, তেনেহ'লে এই বছৰ 300 ৰেংকৰ মাৰ্কছ কিমান হ'ব পাৰে, মাৰ্কছ কিমান হৈছে আমি আপোনালোকে দেখুৱাই আছোঁ। 300 ৰেংকৰ মাৰ্কছ তলত আপোনালোকে দেখিব পাইছে 300 ৰেংকছ, এইটো আপোনালোকৰ ছাইডত দেখিব পাইছে 300 ৰেংকছৰ মাৰ্কছ কিমান আছে, আপোনালোকে ইয়াতে দেখিব পাইছে 77 মাৰ্কছ আছে এইবাৰ। আগৰ বছৰত আছিলে 67, এইবাৰ 77 হৈছে। আগৰ বছৰ মানে 2020 চনত 67 মাৰ্কছ আছিলে, এইবছৰ 77 মাৰ্কছ আহিছে 300 ৰেংকছত। আৰু এনেকুৱা ধৰণেই মাতিব পাৰে, 300 বা 300 ৰেংকৰ ইফাল অলপ ইফেল ইফেল হ'ব পাৰে, বহুত ইফেল ইফেল নহয়। এইবাৰ আপোনালোকে দেখিব পাইছে ইয়াতে আপোনালোকে দেখিব পাইছে অল কেণ্ডিডেটছ যিখিনি ফিজিকেলি হেণ্ডিকেপ আছিলে গোটেইখিনিকে মাতি দিছিলে, যিখিনি এপ্লাই কৰিছিলে বা যিখিনি এক্সাম দিছিলে গোটেইখিনিকে মাতি দিছিলে। ইয়াৰ পিছত আপোনালোকে দেখিব পাইছে ও বি চি এম ও বি চি কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ মাতিছিলে, 301-300 পৰা 474 ৰেংকলৈ মাতিছিলে। আৰু তলত আপোনালোকে এইখিনি ভালকৈ চাই ল'ব আৰু স্ক্ৰীনশ্বট মাৰি ল'ব। মই এতিয়া আপোনালোকক মেৰিট লিষ্টটোত আমি আপোনালোকক দেখুৱাই আছোঁ, মেৰিট লিষ্টখনত আমি আপোনালোকক দেখুৱাই আছোঁ এই বছৰ 2022 চনৰ মেৰিট লিষ্টখনত আমি আপোনালোকক দেখুৱাই আছোঁ। বন্ধু বান্ধৱীসকল, এইবাৰ আমি আপোনালোকক দেখুৱাম ও বি চি এম ও বি চি, ও বি চি এম ও বি চিক মাতিছিলে 2020 চনত 301-300 পৰা 474 ৰেংকলৈ। তাৰ আগতে আমি আপোনালোক আৰু এটা কথা কৈ দিওঁ, মই আগতে ক'লোঁ যে অল কেণ্ডিডেটছ 1-300ৰলৈ মাতিছিলে, তাৰ ভিতৰত কিন্তু যিখিনি ই ডাব্লিউ এছ থাকিব সেইখিনিকো মাতি দিব। এইবাৰ আমি আপোনালোক দেখুৱাইছোঁ ও বি চি এম ও বি চি, ও বি চি এম ও বি চিক মাতিছিলে 301-304 ৰেংকলৈ, আৰু 2020 চনত 474 ৰেংকছৰ মাৰ্কছ আছিলে 62। এই বছৰ আপোনালোকক দেখুৱাইছোঁ এই বছৰ 2022 চনৰ 474 ৰেংক আপোনালোকৰ তলত দেখিব পাইছে, 474 ৰেংকছ আপোনালোকে এইটো দেখিব পাইছে। এই বছৰ মাৰ্কছ আছে কিমান আছে আপোনালোকৰ তলত চাইডত দেখিব পাইছে 71 মাৰ্কছ, আপোনালোকে এইটো দেখিব পাইছে 71 মাৰ্কছ আছে।
এইবার আমি আপনার দেখব বিচারিছো এসসি এসসিক মাতিছিলে 2020 ৰ 301 ৰ পৰা 365 ৰ্যাঙ্ক লৈ 865 ৰ্যাঙ্কৰ মার্ক আছিল 55 এই বছৰ আপোনালোক দেখুৱাই আছো 2022 চনত কিমান মার্কস আছে আপোনালোক দেখুৱ বিচাৰিছো এসসি 865 ৰ্যাঙ্কৰ মার্কস কিমান আছে আপোনালোকে চাইলো ইয়াতে আপোনালোক দেখুৱ বিচাৰিছে 865 ৰ্যাঙ্কৰ মার্কস কিমান আছে আপোনালোক এবাৰ চাইলো ইয়াতে আপোনালোক দেখুৱ বিচাৰিছে 865 ৰ্যাঙ্কৰ মার্কস আছে 62 ইয়াতে দেখিব পাইছে 62 মার্কস আছে 62 এইবার আমি আপোনালোক দেখুৱ বিচাৰিছো এসটিপি এসটিপিক আগতে মাতিছিলে 2020 চনত মাতিছিলে 301 ৰ পৰা 301 ৰ পৰা 675 আৰু সেই বছৰত 2020 চনত 675 ৰ্যাঙ্কৰ মার্কস আছিলে 58 এই বছৰত কিমান মার্কস আছে আপোনালোক এবাৰ চাই লওক 675 ৰ্যাঙ্কৰ মার্কস আপোনালোক ইয়াতে দেখিব পাইছে 675 ৰ্যাঙ্কৰ মার্কস কিমান আছে আপোনালোক এবাৰ চাই লওক 66 মার্কস আছে এইবার 66 মার্কস আছে আপনারা ইয়াতে দেখিব পাইছে এইবার আমি আপনারা দেখুৱাইছো এসটিএইচ এসটিএইচক মাতিছিলে 301 ৰ পৰা 301 ৰ পৰা 1519 ৰেংকলৈ মাতিছিলে 1519 ৰেংকৰ মার্কস আছিলে 49 1519 ৰেংকৰ মার্কস আছিলে 49 এইবার আমি আপনারা দেখুৱাই বিচাৰিছো এসটিএইচ এসটিএইচক মাতিছিলে 301 ৰ পৰা 301 ৰেংকৰ পৰা 1519 ৰেংকলৈ মাতিছিলে আৰু 2020 চনত 1519 ৰেংকৰ মার্কস আছিলে 49 এইবাৰ আপোনালোকে দেখিব পাইছে ইয়াতে আপোনালোকে দেখিব পাইছে 1519 ৰেংকৰ মার্কস কিমান আছে আপোনালোকে চাই লওক 56 মার্কস আছে এইবাৰ এইবাৰ আমি আপোনালোকে দেখুৱাইছো টিজিএল এক্সটিজিএল টিজিএল এক্সটিজিএলক মাতিছিলে 2020 চনত 474 ৰেংকৰ পৰা 643 ৰেংকলৈ মাতিছিলে আৰু 2020 চনত 643 ৰেংকৰ মার্কস আছিলে 58 মার্কস আছিলে এই বছর 643 ৰ্যাঙ্কৰ মার্কস কিমান আছে আপোনালোকে ইয়াতে দেখিব পাইছে 643 ৰ্যাঙ্কৰ মার্কস কিমান আছে 66 বন্ধু বান্ধৱীসকল ইয়াতে আপোনালোকে দেখিব পাইছে 643 ৰ্যাঙ্কৰ মার্কস আছে 66 এইবাৰ আমি আপোনালোকে দেখুৱাইছো সৰ এৰিয়াক মাতিছিলে 301 ৰ পৰা 301 ৰ পৰা 357 ৰ্যাঙ্কলৈ মাতিছিলে আৰু 2020 চনত 357 ৰ্যাঙ্কৰ মার্কস আছিলে 65 এইবাৰ কিমান আছে আপোনালোকে এবাৰ চাই লওক 357 ৰেংকছৰ মার্কস আপোনালোকৰ তলত দেখিব পাইছে 357 ৰেংকছ ইয়াতে আপোনালোকে দেখিব পাইছে 357 ৰেংকছৰ মার্কস আছে 75 ইয়াতে দেখিব পাইছে 75 মার্কস এইবাৰ আমি আপোনালোকে দেখুৱাইছো ইডব্লিউএছ ইডব্লিউএছক মাতিছিলে 2020 চনত 301 ৰ পৰা 323 ৰেংকলৈ 323 ৰেংকছৰ মার্কস আছিলে 323 ৰেংকছৰ মার্কস আছিলে 66 এইবাৰ কিমান আছে আপোনালোকে এবাৰ চাই লওক 323 ৰেংকছৰ মার্কস আপোনালোকে এবাৰ চাই লওক 76 মার্কস আছে এইবাৰ 76 মার্কস আছে বন্ধু বান্ধৱীসকল এইবাৰ আমি আপোনালোকক বিএসসি নার্সিঙৰ দেখুৱাম বিএসসি নার্সিং কৰিছত কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ মাতিব পাৰে আমি আপোনালোকক দেখুৱাম তাৰ আগতে আমি আপোনালোকক দেখুৱাই দিব বিচাৰিছো ডি ফাৰ্মত ডি ফাৰ্ম কোৰ্চটোত এইবাৰ 2022 চনত কিমান কেণ্ডিডেটছ আহিছিলে টোটেল আমি আপোনালোকক এবাৰ দেখুৱাই দিব বিচাৰিছো বন্ধু বান্ধৱীসকল এতিয়া আপোনালোকে ইয়াতে দেখিব পাইছে লাষ্ট যিটো আপোনালোকে দেখিব পাইছে ৰেংক এই ৰেংকটো আপোনালোকে দেখিব পাইছে 4725 অল কেণ্ডিডেটছ টোটেল কেণ্ডিডেটছ আছিলে 4725 বন্ধু বান্ধৱীসকল মই যিখিনি ডিটেইলছ দিলোঁ আপোনালোকক কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ মাতিছিলে আগতে আৰু এইবাৰ কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ মাতিব পাৰে আৰু মাৰ্কছসমূহ কৈ দিলোঁ আগতে ঠিক যেনেকৈ মাতিছিলে ঠিক তেনেদৰে এইবাৰো তেনেকৈ মাতিব পাৰে কিন্তু অলপ ইফাল সিফাল হ'ব পাৰে বেছি ইফাল সিফাল নহয় কিন্তু ৰেংকসমূহ তেনেদৰেই থাকিব প্ৰায় ইফাল সিফাল অলপ অলপ ইফাল সিফাল হ'ব পাৰে বহুত ইফাল সিফাল নহয় আৰু মাৰ্কছসমূহ আমি আপোনালোকক দেখুৱাই দিলোঁ এইবাৰ আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ বিএছচি নাৰ্ছিং কোৰ্চৰ বিএছচি নাৰ্ছিং কোৰ্চত কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ মাতিছিলে আৰু এইবাৰ কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ মাতিব পাৰে কাউঞ্চিলিঙত আৰু আপোনালোকে ছিটটো পাব পাৰে বন্ধু বান্ধৱীসকল এতিয়া আপোনালোকে ইয়াতে দেখিব পাইছে এইখন হৈছে মেৰিট লিষ্ট বিএছচি নাৰ্ছিং কোৰ্চৰ 2022 চনৰ ওপৰত আপোনালোকে দেখিব পাইছে 2022 চনৰ এই বছৰৰে হয় আপোনাৰ ইয়াতে দেখিব পাইছে 2022 চন ওপৰত আপোনালোকে দেখিব পাইছে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেলথ চায়েন্স এতিয়া আমি আপোনালোকে দেখুৱাই আছোঁ এইবাৰ কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ মাতিব পাৰে বিএছচি নাৰ্ছিং কোৰ্চত বন্ধু বান্ধৱীসকল এইখন আপোনালোকে দেখিব পাইছে এইখন নটিছ 2020 চনৰ বিএছচি নাৰ্ছিং কোৰ্চৰ হয় আপোনালোকে এই নটিছখন আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব মই আপোনালোকক আৰু আকৌ এই নটিছখন দেখুৱাই নাথাকোঁ কাৰণ মই মেৰিট লিষ্টতে মই গোটেইখিনি আপোনালোকক দেখুৱাই দিম আৰু আপোনালোকক কৈ থাকিম এইখন আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াতে আপোনালোকে দেখিব পাইছে অল কেণ্ডিডেটছ লগত যিখিনি ই ডব্লিউ এছ আছিলে 1 পৰা 151 ৰেংকৰ ভিতৰত সেইখিনি মাতিছিলে 1 পৰা 151লৈ মাতিছিলে অল কেণ্ডিডেটছ তাৰ ভিতৰত যিখিনি ই ডব্লিউ এছ আছিলে সেইখিনিকো মাতি দিছিলে
ইয়ার তলত আপনারা দেখব পাইছে গোটেখিনি আপনারা ইয়াতে চাই লোক আপনার স্ক্রিনশট লো ফিজিক্যালি হেন্ডিকেপ গোটেখিনি মাতিছিল 2020 সনত আর তলত আপনারা দেখব পাইছে ওবিসি এমওবিসি কিমান র্যাঙ্কৰ পৰা কিমান র্যাঙ্কলে মাতিছিল 152 র্যাঙ্কৰ পৰা 255 র্যাঙ্কলে মাতিছিল আর তলত এখিনি আপনারা ভালকৈ চাই লব মই এবাৰ 2022 সনৰ মেৰিট লিষ্ট আমি আপনারা দেখুৱাই তাত কিমান র্যাঙ্কৰ পৰা কিমান র্যাঙ্কলে মাতিব পৰা আমি আপনারা দেখুৱাই আছো এতিয়া আমি আপনারা দেখুৱাই বিচাৰিছো বা আমি আপনারা কব বিচাৰিছো 2020 সনত আমি আপনারা অলপ আগতে দেখুৱালোঁ এই নোটিছখন এই আমি নোটিছখন আপনার দেখি পাইছিলে অল ক্যান্ডিডেটস মাতিছিল ওয়ানের পর 151 র্যাঙ্ক লো 151 র্যাঙ্কর 2022 সনত এই বছর কিমান মার্কস আছে আমি আপনার দেখাই দিছো বন্ধু বান্ধবী সকল এতিয়া আপনারা ইয়াতে দেখব 151 র্যাঙ্কর মার্কস কিমান আছে আপনারা ইয়াতে চাই লোক এবার 93 মার্কস আছে আর 2020 সনত মার্কস আছিল 74 অল ক্যান্ডিডেটস আছিল ওয়ানের পর 151 র্যাঙ্ক লো যেটা মাতিছিল 151 র্যাঙ্কর মার্কস আছিল 74 এইবার আপনারা ইয়াতে দেখব 93 মার্কস আছে ইয়াতে আপনারা দেখব আর তার লগত এই 93 আপনারা দেখব ইয়ার ভিতর 151 র্যাঙ্কর ভিতর যেখানে ইডব্লিউএস আছে সেইখিনি মাতি দিব এইবার আমি আপনারা কই দিছো ফিজিক্যালি হ্যান্ডিক্যাপ যেখানে আসছিল 2020 সনত ক্যান্ডিডেটস ফিজিক্যালি হ্যান্ডিক্যাপ ক্যান্ডিডেটস গোটেখিনিকেই মাতি দিছিল 2020 সনত আর এই বছরটো হয়তো গোটেখিনি ক্যান্ডিডেটসকেই মাতি দিব এইবার আহিছো এইবার আমি আপনার দেখাইছো ওবিসি এমওবিসি ওবিসি এমওবিসিক 2020 সনত মাতিছিল 152 র্যাঙ্কর পৰা 255 র্যাঙ্কলে 255 র্যাঙ্কসর মার্কস আছিল 69 এইবার কিমান আছে আমি আপনার দেখাই দিছো 255 র্যাঙ্কর মার্কস কিমান আছে আপনারা এবার চাই লোক 255 ইয়াতে আপনার দেখব 255 র্যাঙ্কসর মার্কস আছে 85 আপনারা এবার ভালকৈ দেখাই দিছো আমি আপনার 255 র্যাঙ্কসর মার্কস আছে 85 আপনারা ইয়াতে দেখব 2020 সনত 255 র্যাঙ্কসৰ মার্কস আছিল 69 এইবার 85 এইবার আমি আপনার দেখাইছো এসসি এসসিক মাতিছিল 2020 সনত 152 র্যাঙ্কৰ পৰা 448 র্যাঙ্কসলৈ মাতিছিল 448 র্যাঙ্কসৰ মার্কস আছিল 63 মার্কস আছিল এই বছৰ কিমান কিমান মার্কস আছে আমি আপনার দেখাই দিছো 448 র্যাঙ্কসত কিমান মার্কস আছে আমি আপনার এবার দেখাই দিছো আপনারা এবার চাই লোক 448 র্যাঙ্কসৰ মার্কস ইয়াতে আপনারা দেখব 78 মার্কস আছে 448 র্যাঙ্কসৰ মার্কস 78 এইবার আমি আপনারা দেখাইছো এসটিপি এসটিপিক মাতিছিল 152 র্যাঙ্কৰ পৰা 428 র্যাঙ্কলৈ মাতিছিল আৰু 428 র্যাঙ্কসৰ মার্কস আছিল 64 এইবার কিমান আছে আমি আপনাক দেখাই দিছো এসটিপি এসটিপিক মাতিছিল 152 পৰা 428 র্যাঙ্কলৈ 428 র্যাঙ্কসৰ মার্কস আপনারা ইয়াতে এবাৰ চাই লওক 428 র্যাঙ্কসৰ মার্কস আছে 79 ইয়াতে আপনারা দেখাই দিছে 79 এইবার আমি আপনার দেখাই দিব বিচারিছো এসটিএইচ এসটিএইচ চক মাতিছিল 152 র্যাঙ্কৰ পৰা 1404 র্যাঙ্কলৈ মাতিছিল 1404 র্যাঙ্কলৈ মাতিছিল আৰু 1404 র্যাঙ্কৰ মার্কস আছিল 51 এইবার কিমান আছে আমি আপনার দেখাই দিছো 1404 র্যাঙ্কৰ মার্কস কিমান আছে আপনার এবার দেখাই দিছো এসটিএইচ এসটিএইচ চক মাতিছিল 152 র্যাঙ্কৰ পৰা 1404 র্যাঙ্কলৈ 1404 র্যাঙ্কসৰ মার্কস আপুনি ইয়াতে দেখিব পাইছে 1404 র্যাঙ্ক 1404 ইয়াতে আপুনি দেখিব পাইছে 62 আৰু 2020 সনত মার্কস আছিল 51 ইয়াতে আপুনি দেখিব পাইছে 62 মার্কস আছে এইবাৰ এইবাৰ আমি আপোনালোকক দেখুৱাব বিচাৰিছো টিজিএল এক্সটিজিএল টিজিএল এক্সটিজিএলক মাতিছিল 152 র্যাঙ্কৰ পৰা 563 র্যাঙ্কলৈ মাতিছিল 563 র্যাঙ্কসৰ মার্কস আছিল 2020 সনত 61 এইবার কিমান মার্কস আছে আমি আপনার দেখাই দিছো ইয়াতে আপনার দেখব 563 র্যাঙ্ক ইয়াতে আপনার মার্কটো এবার চাই লোক মার্কসটো আপনার ইয়াতে দেখব 74 মার্কস আছে এইবার 563 র্যাঙ্কসৰ মার্কস আছে 74 বন্ধু বান্ধবীসকল মই যিখিনি ডিটেইলস দিলোঁ আগতে কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ মাতিছিলে আৰু এইবাৰ কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ মাতিব পাৰে কাউন্সিলিঙত মই গোটেইখিনি ডিটেইলছ দিলোঁ আৰু আপোনালোকক কৈ দিওঁ এইখিনি ডিটেইলছ অলপ ইফাল সিফাল হ'ব পাৰে আৰু আপোনালোকে ইমান চিন্তা কৰিব চিন্তা নকৰিব আৰু যিখন নটিছ আহিব সেই নটিছখনত আপোনালোকক দেখুৱাই দিম যে কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ মাতিব এই কাউন্সিলিঙৰ কাৰণে যিখন নটিছ আহিব সেই নটিছখন আপোনালোকে নিজেই গম পাব আপোনালোকে ইমান চিন্তা কৰিব নালাগে কোনো দৰকাৰ নাই ইমান চিন্তা কৰিবৰ কাৰণে বন্ধু বান্ধৱীসকল যিখন নোটিছ আহিব কাউন্সিলিঙৰ কাৰণে সেই নোটিছখন মই অহাৰ লগে লগে আমি আপোনালোক ভিডিঅ' বনাই দিম আপোনালোকে সেই নোটিছখন চোৱাৰ পিছত আপোনালোকে নিজেই গম পাই যাব কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ মাতিব আৰু তাত উল্লেখ কৰা থাকিব কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈ মাতিব আপোনালোকে ইমান চিন্তা কৰিব নালাগে বন্ধু বান্ধৱীসকল ভিডিঅ'টো ইমানেই আছিল যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰিলে ভিডিঅ'বিলাক দিবৰ কাৰণে ভাল লাগে লগতে লাইক কমেণ্ট শ্বেয়াৰো কৰিব ধন্যবাদ